আজি ইন্ডিয়া মৰচাৰ চতুৰ্থখন বৈঠক বিয়লি তিনি বজাৰ পৰা নতুন দিল্লীত হ'ব এই বৈঠক দিল্লীত ইতিমধ্যে ভিৰ কৰিছেহি দেশৰ আগশাৰীৰ বিৰোধী ৰাজনীতিকে বৈঠকৰ বাবে সম্পূৰ্ণ সাজু হৈছে বিৰোধী শিবিৰ আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিক প্ৰতিৰোধৰ সমীকৰণ প্ৰস্তুতৰ বাবে আজিৰে পৰা চলিব মহামন্থন লোকসভা নিৰ্বাচনত বিজেপিক প্ৰতিহত কৰাটো এই একমাত্ৰ লক্ষ্য বুলি প্ৰকাশ কৰিছে ইণ্ডিয়াৰ জড়িত প্ৰতিটো দলেই